তিনিচুকীয়াৰ প্ৰশাসনৰ উচ্ছেদ অভিযান, চহৰখনৰ শ্ৰীপুৰীয়া অঞ্চলৰ প্ৰশাসনৰ সহযোগত ৰেল বিভাগৰ উচ্ছেদ, অবৈধভাৱে বসবাস কৰি থকা 300টা পৰিয়ালক উচ্ছেদ কৰে প্ৰশাসনে। এই দৃশ্য আমি দেখুৱাইছোঁ, প্ৰশাসনৰ উচ্ছেদ অভিযান অব্যাহত আছে তিনিচুকীয়াত। এইবাৰ শ্ৰীপুৰীয়া অঞ্চলত প্ৰশাসনৰ সহযোগত ৰেল বিভাগৰ উচ্ছেদ, অবৈধভাৱে বসবাস কৰি থকা 300টা পৰিয়ালক উচ্ছেদ প্ৰশাসনৰ। আর প্রশাসনে উচ্ছেদ অভিযান সন্দর্ভত আমাক আরো অধিক খবর জানাব আমার তিনিচুকীয়া সিনিয়র ব্যুরো চিফ রঞ্জিত দত্তই। পুয়া ভাগৰ পৰা ইয়াত উচ্ছেদ অভিযান অব্যাহত থকা ঘটনা ঘটনা গৈছে তিনিচুকীয়া জিলা প্রশাসনে। ইয়াৰ স্থানীয় লোকসকলে যিসকলৰ ঘৰ উচ্ছেদ হৈছে প্ৰায় 300 পৰিয়াল, তেওঁলোকে নিজাভাৱে কিছু সামগ্ৰী নিয়াৰ পাছত শেহতীয়াকৈ এতিয়া জিলা প্ৰশাসনৰ ফালৰ পৰা জে চি বি হওক বা অন্যান্য বাহন হওক, তেওঁলোকে ঘৰসমূহ ভঙাৰ কাৰ্য পূৰ্ণ পৰ্যায়ত আৰম্ভ হৈছে। আৰক্ষী বিশাল বাহিনী ইয়াত উপস্থিত আছে, আৰক্ষী আছে, অৰ্ধসামৰিক বাহিনী আছে, বিশাল বাহিনী মোতায়েন কৰিছে। কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা নহয়, কিন্তু তাৰ সমান্তৰালকৈ ইয়াত যিসমূহ উচ্ছেদ, সেই উচ্ছেদসমূহ আচলতে পূৰ্ণ পৰ্যায়ত হৈ আছে। আমি সেয়া দেখুৱাব বিচাৰিছোঁ। এয়া আচলতে তিনিচুকীয়া জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান। জে চি বি আহিছে, বৃহৎ সংখ্যক জে চি বি আহিছে, জে চি বিসমূহে উচ্ছেদ পূৰ্ণ পৰ্যায়ত অব্যাহত ৰাখিছে। আমি দেখুৱাব বিচাৰিছোঁ, আমি দেখুৱাব বিচাৰিছোঁ যে আচলতে কেনেধৰণৰ উচ্ছেদ অভিযান অব্যাহত আছে। আৰু এই উচ্ছেদ অভিযানৰ মাজেৰে আমি জিলা প্ৰশাসনৰ বিষয়বাবে আছে, আমি আপোনাৰ ওচৰলৈ আহিছোঁ। বাই ये उचित का बारे जो ये चल रहा है, ये DD-47 एक हमारा यहाँ पे रोड ओवर ब्रिज बनेगा, उसका अलाइनमेंट में जो इंक्रोचमेंट है उसी को आज हम हटवा रहे हैं। इनको जो कितना फैमिली है? नहीं, यहाँ पे फैमिलीज वाइज नहीं है, बट यहाँ पे अप्रॉक्सीमेटली 100 से 150 अनऑथराइज स्ट्रक्चर्स हैं। उनको पहले नोटिस दिया था? हाँ, उनको जो पब्लिक प्रिमाइसिस एविक्शन एक्ट है उसके उसके उसमें जो भी फॉर्मेलिटीज़ हैं, फॉर्म ए फॉर्म बी, वो सारा किया गया है। सरकारी जी नीति नियम, सही नीति नियम उचित अभियान अब्याहत आए তিনিচুকীয়া ৰাজচক্ৰ বিষয়া আছে, আমি তেখেতকো দুটা কথা সুধিবলৈ আমি চেষ্টা কৰিম। কিছু আগলৈ যাবলৈ অনুৰোধ কৰিছোঁ আপোনাক। কি ক'ব, উচ্ছেদ অভিযান বৰ্তমান জিলা প্ৰশাসনে বিশেষকৈ ৰেলৰ যিমাতি উচ্ছেদ অভিযান কৰিছে, এইটো ৰেলৱে ভূমি হয় আৰু ৰেলৱে অথৰিটিজৰ আণ্ডাৰত আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ সহায়তে এই এভিকশ্যনটো কৰা গৈ আছে। আজি দুজন মেজিষ্ট্ৰেট দিয়া গৈছে, এছিষ্টেণ্ট কমিশ্যনাৰ তিনিচুকীয়া আৰু মই চাৰ্কল অফিচাৰ। আৰু ইয়াতে এটা আৰ অ' বি কনষ্ট্ৰাক্ট হৈ আছে, আৰু সেই আৰ অ' বি কনষ্ট্ৰাক্ট কৰাৰ কাৰণে এভিকশ্যনটো জৰুৰী আছিলে। এই এভিকশ্যনটো হ'লেহে তাৰমানে আমাৰ আৰ অ' বিটো তাৰমানে কমপ্লিট কৰিব পৰা যাব, যোনটো এট প্ৰেজেণ্ট তাৰমানে কনষ্ট্ৰাকশ্যনটো চলি আছে। প্লাছ ইয়াতে আৰু কিমানটা ঘৰ আছে সেইটো আপোনালোকে ৰেলৱে কৰ্তৃপক্ষৰ পৰা আপোনালোকে গম পাই যাব, আৰু তেখেতসকলৰ নিজা এষ্টেট অফিচাৰ আছে, তেখেতসকলে নিজা এছেচমেণ্টটো কৰি লৈছে। গুৰুত্বপূৰ্ণ কথা, আচলতে ইয়াত ৰেল বিভাগৰ সম্পূৰ্ণখিনি মাটি, যি মাটি দি মই পুনৰ ক'ব বিচাৰিছোঁ যে ৰেল বিভাগৰ এই মাটি দি আচলতে এখন উৰণীয়া হেতু হ'ব, সেই হেতুখনৰ কাৰণে আচলতে এই এভিকশ্যনখিনি কৰা হৈছে। আৰু এওঁলোকক বাৰম্বাৰ কৈ থকা হৈছিল যে এই খালীখিনি খালী কৰিবৰ কাৰণে তেওঁলোকে খালী কৰা নাছিলে, কিন্তু শেহতীয়াকৈ আজি দেখিবলৈ পোৱা গৈছে যে তেওঁ জিলা প্ৰশাসনে যথেষ্ট কঠোৰ হৈছে, ৰেল বিভাগৰ লগত কঠোৰ হৈছে, আৰু কঠোৰ হৈ এই যি উচ্ছেদ অভিযান, সেই অভিযান পূৰ্ণ পৰ্যায়ত অব্যাহত ৰাখিছে। আৰু তেওঁলোকে জিলা প্ৰশাসন ৰঞ্জিত দত্ত, আপোনাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু প্ৰশাসনৰ সহযোগত ৰেল বিভাগৰ উচ্ছেদ অভিযান ইতিমধ্যে শ্ৰীপুৰীয়া অঞ্চলত তিনিচুকীয়াৰ উচ্ছেদ কৰা হৈছে 300টা পৰিয়ালক। ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰঞ্জিত দত্ত।